অসমত যেনেকে ফিছাৰী আছে ডাঙৰ ডাঙৰ, ইয়াত ফিছাৰীত মাছ নুপুহে। এই মাছটো বেলেগ ধৰণে পালে, পানীটো ওপৰৰ পৰা আহিছে, হ'লে ইয়াৰ পৰা গৈ ইয়াত পাইছে। এই ডাঙৰ ডাঙৰ টেংকীবিলাকতে মাছ আছে। এতিয়া আমি ইয়াতে খাবলৈ আহিছোঁ, ইয়াৰ পৰা মাছ ধৰি পেলাই লগে লগে বনাই দিয়ে। এই নদীখনৰ পৰা পানীটো এফালে লৈ গৈছে প্ৰথমতে, ইয়াৰ পৰা আমি এফালে গুচি গৈছে। ইয়াৰ পৰা তলত এই টেংকীবোৰ আছে ডাঙৰ ডাঙৰ মাছ। এই নদীখনক ইফালে নদীখনক ডাঙৰ ডাঙৰ মাছ। ইয়াতো বহুত ডাঙৰ ডাঙৰ, ওপৰৰ পৰা পানীটো আনি পেলাই ইয়াত ষ্টেপ ষ্টেপ বনাই থোৱা আছে ডাঙৰ ডাঙৰ টেংকী। সবচে ডাঙৰ ডাঙৰ মাছবিলাক ইয়াত আছে, বহুত ডাঙৰ ডাঙৰ। পানীটো আকৌ এইফালে গৈ পেলাই
তে আমাক কোনটো খোৱাব এইখিনি আমাক খোৱাবৰ কাৰণে মাছ ধৰি আছে, তাৰপৰা মাছটো ধৰি ডাইৰেক্ট বনাই দিয়ে কাষ্টমাৰ ইমান মতে কি মাছ খাব, কেনেকুৱা চাইজৰ মাছ খাব, মাছটো ধৰি পেলাই লগে লগে বনাই দিয়ে। আমি বেছি ডাঙৰটো লোৱা নাই, অলপ মিডিয়াম চাইজৰ লৈছোঁ। আমাক পাঁচটা, আমি পাঁচজন আহিছিলোঁ, পাঁচটা আগত ধৰিলে, চাৰিটা ধৰিলে মানে এটা কম হৈছিলে, তো আৰু এটা ধৰিছে। ভাই একবাৰ দেখা না মছলিক, এতিয়া নি পেলাই বনাই দিব লগে লগে। আমাক খোৱাবৰ কাৰণে মাছ ধৰি আনিছে, পুৰা জীয়া জীয়া মাছ, এতিয়া সেইটোকে বনাব। সকলোবাৰ তাৰপৰা মাছটো উঠাই আমাৰ আমাৰ চাইড কৰ, অলপ টেষ্ট কৰি চাই লওঁ। একদম তামাম কেনেকুৱা এতিয়া জীৱা পানীটো ওলাই আছে, খাই লওঁ আগত। তাজা তাজা মাছ ধৰিছে, বনাইছে, দিছে, এতিয়া খাব লাগে। ভাল আছে ন, টেষ্টি আছে, সুন্দৰ হৈছে, মই প্ৰথমবাৰ খাইছোঁ এই মাছ। মই মজা লাগিছে, এইটো অকণ খাই চাওঁ বহুত কেনেকুৱা হৈছে। গৰম